Perfect. Perfect. আজি আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ এটা মই নতুন ৰেচিপি লৈ আহিছোঁ। প্ৰথমে আপোনালোকক বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু এই বিহুৰ উপলক্ষে আপোনালোকক মই আজি খাচী মাংসৰ ৰেচিপি এটা দেখুৱাম বুলি ভাবিছোঁ। তাৰ কাৰণে মই লৈ আছোঁ এনেকৈ খাচী মাংস আধা কেজি আৰু ইফালে লৈছোঁ মই কঁঠাল যিহেতু এতিয়া প্ৰচুৰ পৰিমাণে পোৱা যায় তাৰ কাৰণে মই কঁঠাল এনেকৈ কাটি লৈছোঁ আধাখিনি আৰু এফালে লৈ আছোঁ মই সকলো মছলা গোটেইখিনি মছলা লৈ লৈছোঁ। এফালে পিঁয়াজ লৈছোঁ, এফালে আদা নহৰু এনেকৈ মই পেষ্ট কৰি লৈছোঁ আৰু এফালে মই গোটা জিৰা আৰু গোটা ধনিয়া পিচি লৈছোঁ। এফালে গৰম মছলা লৈ লৈছোঁ আৰু তেজপাত লৈ লৈছোঁ আৰু অকণমান লৈ আছোঁ মই এনেকৈ গোটা জিৰা আৰু এফালে লৈছোঁ টেঙা দৈ। এইখিনি গোটেইখিনি মই আজি আপোনালোকক কেনেকৈ বনাই দেখুৱাম, গোটেইখিনি মই সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে সম্পূৰ্ণ মোৰ এই ৰেচিপিটো চাব আৰু চাই ভাল লাগিলে এটা ছাবস্ক্ৰাইব কৰিব, লগতে এটা লাইক কৰিব। ভিডিঅ' আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ, মোৰ এই ৰেচিপি চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব আৰু লগতে এটা ছাবস্ক্ৰাইব কৰিব। আৰু আহক এতিয়া ৰেচিপিটো আমি আৰম্ভ কৰোঁ। মই গেছত এটা কেৰাহী বহাই লৈছোঁ আৰু কেৰাহীত মই দিছোঁ পানী আৰু দি আছোঁ এনেকৈ অকণমান নিমখ আৰু দি আছোঁ মই এনেকৈ অকণমান হালধি। পানীখিনি মোৰ ধুনীয়া গৰম হৈ গৈছে। আগতে যিহেতু বহাই ৰাখিছিলোঁ পানী মই আগতে যিহেতু গৰম কৰি থৈ দিছিলোঁ, পানী মোৰ গৰম হৈ গৈছে আৰু মই ইয়াতে এনেকৈ কঁঠালখিনি দি এইখিনি মই সিজাই ল'ম। আৰু এই কঁঠালৰ লগতে মই এই মাংসখিনিও সিজাই ল'ম। এনেকৈ মই মাংসখিনি দি ল'লোঁ আৰু এনেকৈ ঢাকনি দি মই ঢাকি এইখিনি 10 মিনিট আধা ঘণ্টা এনেকৈ মই সিজাই ল'ম। যিহেতু মাংস আৰু কঁঠাল দুয়োটাই টান বস্তু, সেইকাৰণে মই এনেকৈ আধা ঘণ্টা সিজাই ল'ম। আধা ঘণ্টা হৈ গ'ল, এইখিনি মোৰ ধুনীয়া সিজি গৈছে কঁঠাল আৰু এই মাংস। এতিয়া মই এইখিনি পানীখিনি ইয়াৰ পৰা এইখিনি মই চেকি ল'ম। গেছ বন্ধ কৰি দিছোঁ। এনেকৈ এটা চৰিয়াত লৈ লৈছোঁ মই চেকি। আকৌ মই এনেকৈ গেছত কেৰাহী বহাই লৈছোঁ। এতিয়া মই এই গোটা মছলাখিনি ভাজি ল'ম। গোটা জিৰাও দি লৈছোঁ। ইয়াত মছলা মই ব্যৱহাৰ নকৰোঁ, অকণমান ব্যৱহাৰ কৰিম আৰু এইখিনি মই লাষ্টত ব্যৱহাৰ কৰিম। এইখিনি মই এতিয়া ভাজি এইখিনি মই ধুনীয়াকৈ পিচি ল'ম। এনেকৈ মোৰ ভজা হৈ গ'ল। মই এতিয়া এইখিনি নমাই দিম। নমাই মই এইখিনি পিচি ল'ম। আকৌ মই কেৰাহী বহাই দিছোঁ। এতিয়া মই ইয়াত তেল দি আছোঁ। ইয়াত মই মিঠাতেল ব্যৱহাৰ কৰিম। তেল গৰম হৈ গৈছে। মই এতিয়া পিঁয়াজখিনি ইয়াত দি দিছোঁ। পিঁয়াজখিনি মই ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজ মোৰ ৰঙচুৱা হৈ গৈছে আৰু মই এতিয়া ইয়াত দি আছোঁ এনেকৈ আদা আৰু নহৰু এনেকৈ মই পিচি লৈছিলোঁ। এইখিনি মই দি লৈছোঁ ইয়াত। এইখিনিও মই ধুনীয়াকৈ ভাজি ল'ম। মোৰ মছলা ভজা হৈ থাকক, মই এটা মছলাৰ পেষ্ট বনাই ল'ম। এনেকৈ মই দৈ লৈ লৈছোঁ আৰু মই এনেকৈ যে এইখিনি গোটা ধনিয়া আৰু গোটা জিৰা এনেকৈ পিচি লৈছিলোঁ, এইখিনি মই এতিয়া ইয়াত দি লৈছোঁ। আৰু দিছোঁ মই হালধি দিছোঁ মই এনেকৈ আৰু দি আছোঁ মই এনেকৈ জলকীয়াৰ গুড়ি আৰু অকণমান দিছোঁ কালাৰৰ কাৰণে কাশ্মীৰী ৰেড চিলি পাউডাৰ। মই এইখিনি এতিয়া মিক্স কৰি ল'ম। মছলাত মই এনেকৈ দি আছোঁ। এতিয়া ডাঙৰকৈ এনেকৈ বিলাহী কাটি লৈছোঁ, এইখিনি মই দি লৈছোঁ। দি মই এইখিনি আকৌ ভালকৈ মিক্স কৰি এইখিনি মই ভাজিম। ভজা মোৰ হৈ গ'ল আৰু এনেকৈ মছলা মিক্স কৰি ৰাখিছিলোঁ যে দৈৰ লগত, এইখিনি মই এতিয়া দি দিছোঁ। এতিয়া মই আকৌ এইখিনি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। লৈ পেলাই এইখিনি অকণমান সময় ভাজি ল'ম, যাতে ইয়াৰ পৰা তেল যেতিয়ালৈকে মছলা ওপৰলৈ উঠি নাহে তেতিয়ালৈকে মই এইখিনি অকণমান ভাজি ল'ম। মছলা ভালকৈ ভাজিলে মানে তেতিয়া খাবৰ ভাল লাগে, ভাল হয়। যিকোনো চব্জিয়ে তেনেকৈ বনালে ভাল লাগে খাবৰ কাৰণে। মছলাখিনি ভালকৈ ভাজিব লাগিব। মছলা ভজা হৈ গ'ল। মই এতিয়া আগতে সিজাই থোৱা মাংস আৰু এই কঁঠালখিনি এতিয়া ইয়াত দি দিম। দি মই এইখিনি ভালকৈ মিক্স কৰি ল'ম।
সিজাই লৈছোঁ যিহেতু বেছি সময় নালাগে বনাওঁতে। এতিয়া মই ইয়াত দি আছোঁ এনেকৈ নিমখ। আপোনালোকৰ যিমানখিনি নিমখ দৰকাৰ সেইখিনি আপোনালোকে ব্যৱহাৰ কৰিব। এনেকৈ মই নিমখ দি লৈছোঁ। মই এইখিনি আকৌ ভালকৈ মিক্স কৰি ল'ম। একদম খুব ভাল এটা ৰেচিপি আপোনালোকক মই দেখুৱাই আছোঁ। যিহেতু বিহুৰ বতৰ, আপোনালোকক মই এনেকৈ খাচী মাংস বনাবৰ কাৰণে দেখুৱাই আছোঁ। আপোনালোকে এনেকৈ বনাব আৰু খাব, খাই খুব ভাল লাগে। আৰু কঁঠালৰ ছিজন যিহেতু, সেইটো কাৰণে কৈছোঁ আপোনালোকে কঁঠাল দি এনেকৈ বনাব। হয়তো কোনোবাই খাইছে, কোনোবাই খাই পোৱা নাই, তাৰ কাৰণে মই আপোনালোকক দেখুৱাইছোঁ আজি এনেকৈ বনাব আৰু খাব। এনেকৈ মই ভালকৈ ভাজি ল'লোঁ গোটেইখিনি। আৰু এনেকৈ মই এতিয়া ভাজাৰ পিছত পানী দি আছোঁ। চাওক, পানী দি মই এইখিনি আৰু অকণমান সময় উতলাই ধুনীয়াকৈ এইখিনি মাংসখিনি মই সিজাই ল'ম। বেছি পানী ব্যৱহাৰ নকৰোঁ, কম পানী দিওঁ। আৰু এইখিনি অকণমান সময় সিজিবৰ কাৰণে মই ঢাকি দিম। মাংস মোৰ হৈ গৈছে, চাওক একদম ধুনীয়া সিজি গৈছে আৰু ধুনীয়া গোটা হৈ গৈছে মাংসখিনি। যিহেতু মই বেছি এনেও ইয়াত পানী ব্যৱহাৰ কৰা নাই, মাংসও সিজি গৈছে আৰু কঁঠালো ধুনীয়া সিজি গৈছে। এতিয়া মই এনেকৈ আগতে যে ভজা মছলাখিনি কৰি দেখুৱাইছিলোঁ, এইখিনি মই এতিয়া ইয়াত দি দিম লাষ্টত। দি মই এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু মোৰ মাংস ৰেডি হৈ গৈছে। দেখিলে কম সময়ৰ ভিতৰত মই আপোনালোকক খাহী মাংস আজি বনাই দেখুৱালোঁ। এই ৰেচিপিটো চাই আপোনালোকৰ কেনেকৈ লাগে কমেণ্ট কৰি জনাবচোন। আৰু এতিয়া মোৰ মাংস বনোৱা হৈ গ'ল। মই এইখিনি বন্ধ কৰি দিম গেছ, আৰু মই এতিয়া নমাই আপোনালোকক দেখুৱাম। এনেকৈ মই আপোনালোকক যেনেকৈ আজি মাংসখিনি বনালোঁ, আজি দেখুৱালোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ৰেচিপিটো। আপোনালোকে এনেকৈ ঘৰত বনাব আৰু খাব। খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব। আৰু মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে, তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে বেছিকৈ সকলোৰে লগত শ্বেয়াৰ কৰিব। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰত আহিম। আজিলৈ ধন্যবাদ। Perfect, perfect. মোৰ এই ৰেচিপি চাই যদি আপোনালোকৰ ভাল লাগে, তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব আৰু লগতে এটা ছাবস্ক্ৰাইব কৰিব।